नमस्कार प्रथम आपनलोक दृश्य देखा विचार ये दृश्य तो चाकसन एक अतिथिशाला लिखा आसे गेस्ट हाउस पदुमणि आई थान अहा सको भक्तबृंद अतिथिशाला लिखा आसे आपल देखी से यह गेस्ट हाउस ये गेस्ट हाउस किहर बनाय दी जाने ने आमार लखीमपुर गौरव पदुमणि थान जिस भक्त आए दूर दूरणिर तखेलोक जदि क्या कारण राति कटाबलगिया है तैयार हमें ये गेस्ट हाउस तखेलोक राति तो कटाब पारे इतना ये पदुमणि थानक केन्द्र कर किधरणे कर्महीन लोक कर्म संस्थापन लाभ कर तार विषय आम आगे आपलोक देखा दूँ आहकसन आम आगे आगू आपनलोके राजहाँख देखी से नपलोले सिनेमात बुल छबित एनेकवा राजहाँर दृश्य धुनियाको देखी से आपल सौ ये राजहाँख कि धुनियाको ये पुखरी गई आपलोले सौन एतिया जदि कोनोबा लिखके जदि ये दृश्य तो देखिलेहेतन तेतिया हले यार ऊपर धुनिया कहनी बर्णनालेहेतन आपनलोके सौन कि धुनिया एक दृश्य ये दृश्य तो जदि लंडन बा अमेरिका बा स्विट्जरलैंड हलहेतन इतना एटा धुनिया स्नेपशॉट लई पेले आमार दर्शकक देखुवाय तेओलोके मनोमुग्ध करिलेहेतन आपनलोके साउक ए दृश्य तो कि धुनिया एक सुंदर दृश्य उपभोग करकसुन एतिया बंधुसकल आपनलोकक द्वितीयटो दृश्य देखुवाबोले लैछो प्रथमते आपनलोके साउकसुन एखन पदुमणि आयथान ए साउक आपनलोके पदुमणि आयथान मूर उद्देश्य आपनलोक पदुमणि आई थान देखा मूर उद्देश्य नहय ए पदुमणि आई आई थानक लई कि दरे एटा ठाई पर्यटन स्थलीलै परिवर्तित होइसे आपनलोके साउकसुन मूर पिछफाले हुए बावे आपनलोके चारिउफाले दुकान पोहर बिलाक देखिसे निश्चय आपनलोके साउकसुन चारिउफाले इया दुकान पोहर बिलाक आपनलोके देखिसे भालकै देखाय दियासन दुकान पोहर बिलाक ये पदुमणि आई थानक उद्देश्य मूलत पदुमणि आई थानक केन्द्र कर दुकान पोहार बिलाक जरिए कर्महीन लोक कि कर्म संस्थापन कर दुबेला दुमुठी कि खाई आपलोले भलको एबार लक्ष्य करके मूर सन्मुख एगी महिला एन दुकान दी थका आपल निश्चय देखिसे दुकान जरिए धुनियाको पोहपाल दी आसे आपनलोके देखी से गाड़ी लानी लानी शारी ये गाड़ी बिलाको देखा दियासुन ये गाड़ी बिलाकर जरियो दर्शनार्थी सकलक इठाइफा हिठालै निया होय तार जरियो बहु लोक कर्म संस्थापन लभिबलै समर्थ होइसे एतिया आपनलोकक दुइ एजन व्यक्तिर आमी साक्षात्कार देखब बिचारिसु आपनलोके प्रथमे एगराकी महिलार महिरार ऊर जाम आहकसन आपलोकर सत्कार जरिए देखा विचार ये दुकान जरिए घर पोहपाल दी पारे ने ना आहकसन ऊर ले जाऊँ बैद आपुन ये दुकान दिया कि दिन हल बार আজি আমি 3 বছৰ হৈছে দোকান দি থকা আপুনি 3 বছৰ হল ন দোকানখন দিয়া তাৰ আগতে কি কৰিছিলে তাৰ আগতে মালিকে হাজিয়া কৰে হয় এই দোকানখনৰ জৰিয়তে আপুনি গোটেই পৰিয়ালটো পোহপাল দিব পাৰে নে বাৰু এতিয়া বৰ্তমান পাইছো আৰু পাইছো যদিও ধা আছে ধাখিনি মাৰিব লাগিব ন তথাপিতো ধুনিয়াকৈ চলি যায় ন ঘৰখন এতিয়া আপোনালোকে দেখিলে এগৰাকী মহিলাই 3 বছৰৰ আগতে তেওঁৰ যিটো পৰিবেশ আছিলে এই দোকানখনৰ জৰিয়তে তেখেতে এতিয়া কৈছে যে धुनियाको घर संसार चले और आम व्यक्ति ऊर जाचार ततको उन्नत एन आम दुकान देखी कौनफाले आ दादा तक भर आपुनी आपुनी एखेत लक्ष्य कर एखेर दुकान इखनतको उन्नत दादा आपुनी ये दुकान के जड़ित हल बार दादा एन दुकान अपना 21 बसर हल 21 बसर 21 बसर माने आपनलोक देउता देउता दिन ककाय देउता दिन 1951 दुकान आसिले आपुना 17 सनत एभेक्सन कय दिले एभेक्सन कय दिया आमी इटा आगते मु बिल्डिंग आसिले बिल्डिंग भांगी दिया पासत माने एभेक्सन बोन भुया साय एभेक्सन कयले एभेक्सन कय पासत माने आपुना ए रास्ता बहल हबो बुली
স্বচ্ছ ভাৰত বুলি এভেকশ্যন কৰি দিয়াৰ পাছত আমি উঠাই দিলোঁ। উঠাই দিয়াৰ পাছত আকৌ চলিবলৈ অসুবিধা হোৱাৰ কাৰণে এতিয়া চালি দি পিনি আমি বৰ্তমান এতিয়া চলি আছোঁ। যদি ৰাস্তা আহে আমি আঁতৰি দিম। আৰু দুই নম্বৰতে মোৰ ককা দেউতাৰ দোকান, আৰু এতিয়া নচলিলেও উপায় নাই। মানে আপোনালোকৰ উপৰি পুৰুষৰ পৰাই 51ৰ দোকান 1951 চনৰ পৰা এতিয়ালৈকে এই দোকানখন চলি আছে। মই আপোনাক এটা প্ৰশ্ন সোধোঁ, আপোনালোক আপোনাৰ এই দোকানখনৰ জৰিয়তে আপোনাৰ ধুনীয়াকৈ পৰিয়ালটো চলিবলৈ হয়নে বাৰু? প্ৰায়ভাগ চলোঁ আৰু। এতিয়া আগতে ধৰি লওক ভাল আছিলে, এতিয়া এভেকশ্যন কৰি দিয়া পাছত বজাৰ সময় ইমান ভাল নহ'ল। এতিয়া লকডাউনৰ কাৰণে অলপ ডাউন হৈ আছে, তথাপিতো মানে আপুনি এই দোকানখনৰ জৰিয়তে ধুনীয়া চলি আছে। আৰু এটা প্ৰশ্ন সোধোঁ যে আপুনি চাওক, এয়া পদুমণি আই থানৰ ওচৰে পাঁজৰে থকা আমি যিবিলাক লানি লানিকৈ দোকান দেখিছোঁ, এই কৰ্মহীন লোকসকলে ইয়াৰ দ্বাৰা কৰ্ম সংস্থাপন হোৱা নাই জানো? হৈ আছে, মানে আমি এনেকৈ ক'ব পাৰোঁ নেকি এই জেগাটো যদি আৰু অলপ উন্নত হয়, পৰ্যটন স্থলীলৈ যদি চৰকাৰে কিবা এটা আৰু চাবলৈ হ'লে মানে এতিয়া ৰাইজবিলাক এতিয়া যদি ৰাস্তা আহি যায়, ফ'ৰ লাইন আহি যায়, আমাৰ ইয়াত 100 কিমানখন দোকান আছে, ৰাইজ আছে 100 ওপৰত আছে দোকান, এতিয়া ফ'ৰ লাইন হৈ গ'লে মানে আমাৰ এই মানুহখিনি হেৰি হৈ যাব, আঁতৰি যাব লাগিব ন, সেইটো কিবা এটা কৰি খাবলৈ সুবিধাজনক নহ'ব। সেইটো আমি চৰকাৰলৈ বিনম্ৰ অনুৰোধ জনাইছোঁ, চাওক তেখেতলোকে 100 দাদা কিমান বুলি ক'লে 121খন আছে, 121খন দোকানত দোকানৰ এজন এজন ব্যক্তি কৰি হ'লেও 121জন মানুহ এখন এখন দোকানত জড়িত হৈ আছে। কিন্তু তাৰ পিছত এজন ব্যক্তিৰ 4-5জনীয়া পৰিচয় হ'লে তেতিয়াহ'লে কিমান ব্যক্তি ইয়াৰ জৰিয়তে চলি আছে আপোনালোকে নিজেই এবাৰ ভাবক। গতিকে আমাক চৰকাৰৰ বিনম্ৰ অনুৰোধ, যদি ইয়াত উচ্ছেদিত হয় এখেতলোক, তেখেতলোকে বেলেগ এটা যদি ৰাস্তা তেখেতলোকলৈ যদি গঢ়ি নুতুলে, তেতিয়াহ'লে তেখেতলোকৰ অদূৰ ভৱিষ্যত অন্ধকাৰ নিশ্চিত ৰূপত হ'ব। আৰু এটা কথা আমি ক'ব বিচাৰোঁ, চাওক আপোনালোকে প্ৰথমে আমি দৃশ্য দুটা দেখুৱালোঁ, এইটো পদুমণি আই থানৰ কেন্দ্ৰ কৰি যিটো পৰ্যটনস্থলীলৈ আগবাঢ়ি গৈছে, এইটো আমাৰ লখিমপুৰৰ নহয়, অসমৰ কাৰণে গৌৰৱৰ কথা। এইসকল নিবনুৱা যুৱক যিসকলে এখন দোকানৰ জৰিয়তে সুন্দৰকৈ এটা পৰিয়াল চলাই আছে, তাৰ কাৰণে আমি লখিমপুৰবাসী নহয় গোটেই অসমবাসীয়ে গৌৰৱান্বিত। আপোনালোকক আৰু এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ, আহক আপোনালোকে ইয়াৰ পৰা আগলৈ কিছু মনোমোহা দৃশ্য নিশ্চয় দেখিছে। এয়া বন বিভাগৰ এখন উদ্যান আছে ইয়াৰ আগত। এই বন বিভাগৰ উদ্যানৰ জৰিয়তে থলুৱা যুৱকসকলে ইয়াত কৰ্মসংস্থাপন পাবলৈ সক্ষম হৈছে। আৰু এই গোটেই অঞ্চলটো কদম ৰাজস্বকৰণ অধীনত পৰে, কদম ৰাজস্বকৰ অধীনত। এইকাৰণে এই কথাষাৰ উল্লেখ কৰিছোঁ, যদি কদম ৰাজস্বকৰ অধীনৰ এই অঞ্চলটো যদি চৰকাৰে আৰু অলপ মনোযোগ দিয়ে, তেতিয়াহ'লে এই ঠাইখন আৰু পৰ্যটনস্থলীলৈ আগবঢ়াই নিয়াত সুবিধা হ'ব। আৰু এটা দৃশ্য আপোনালোকক দেখুৱাব বিচাৰিছোঁ, আপোনালোকে পদুমণি আই থানৰ দুৱাৰ দলিৰ সন্মুখতে এজোপা প্ৰকাণ্ড গছ দেখিবলৈ নিশ্চয় প্ৰকাণ্ড গছজোপা দেখিছে। এই প্ৰকাণ্ড গছজোপা আমি জনামতে প্ৰায় 200 বছৰ আগৰ। গতিকেলৈ এই গছজোপাও আমি গছজোপাৰ বিষয়েও সবিশেষভাৱে ৰাইজক জনোৱা উচিত বুলি আমি ভাবোঁ। চাওকচোন এই গছজোপা কি প্ৰকাণ্ড এজোপা গছ, এনেকুৱা প্ৰকাণ্ড গছ হয়তো অসমত এতিয়া বিচাৰি পাবলৈ টান। আপোনালোকে ভালকৈ লক্ষ্য কৰক, এই সৰু সৰু বস্তুবিলাক আমাৰ ইয়াতে পাতলত থাকি গুচি যায়। এইবিলাক যদি আমি সংবাদ মাধ্যমৰ জৰিয়তে বা আমাৰ ভ্লগৰ জৰিয়তে অসমৰ ৰাইজক জনাব বিচাৰোঁ, জনাব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় এই ঠাইটুকুৰা আৰু উন্নত হ'ব। আৰু এটা কথা কওঁ, আপোনালোকক আমি প্ৰথমেই দেখুৱাইছিলোঁ সেই অতিথিশালা, যিসকল দূৰণিবটীয়া দৰ্শনাৰ্থী আহে, সেইসকলে যদি ভাবে যে আমি তাত থাকিবলৈ অসুবিধা হ'ব, তেওঁলোকে চিন্তা কৰিবৰ কাৰণে দৰকাৰ নাই। পদুমণি আই থানৰ ভিতৰত এটা ধুনীয়া অতিথিশালা অসম চৰকাৰে তৈয়াৰ কৰি ৰাখিছে। গতিকে ৰাইজসকল আহক, এই আমাৰ লখিমপুৰৰ এই পদুমণি আই থানলৈ আহক আৰু এটুকুৰা সুন্দৰ পৰ্যটনস্থলী আপোনালোকে দৰ্শন কৰি যাওক। ধন্যবাদ।